বিসংগতি আছে তেওঁ মেনেজমেণ্টত, আমাক বহুত কষ্ট ৰাখিছে দিল্লীলৈ আনি। আকৌ আমি নিজে নিজে মেনেজ কৰিবলগীয়া আছে কিছুমান কাম, আমি সেইকাৰণে তেওঁক অলপ ধিক্কাৰো দিছোঁ, গৰিহণাও দিছোঁ। কমেট অকল দিল্লী সাংসদ যাত্ৰা ভৱন যি কাৰ্যসূচী আছিলে সেই কাৰ্যসূচী সমাপ্ত কৰি আজি আমি 27 তাৰিখে দিল্লীৰ মোৰ সতীৰ্থসকলৰ লগত আমি ইণ্ডিয়া গেট চাব আহিছিলোঁ। ইতিমধ্যে ইণ্ডিয়া গেট আমাৰ চোৱা হৈ গৈছে আৰু সতীৰ্থসকলে যথেষ্ট উপকৃত হৈছে, তেওঁলোকে বহুত আনন্দিত হৈছিলে। আৰু কালি যিটো 26 তাৰিখ আমাৰ ট্ৰেইন নাছিলে, আমি দিনটো দিল্লীতে থাকিব লগা হৈছিলে আৰু সেইটো কাৰণে মই ভাস্কৰ বেজবৰুৱাৰ নেতৃত্বত এখন গাড়ী বন্দোবস্ত কৰি তেওঁলোকক আগ্ৰালৈ পঠিয়াইছিলোঁ। তেওঁলোকে আগ্ৰা চাই ৰাতি প্ৰায় 11:00 বজাত আমাৰ পুনৰ আমাৰ যি থাকিবলৈ যি জেগা দিছিলে সেই ঠাইত তেওঁলোকে উপস্থিত হৈছিলে। যথেষ্ট আনন্দ হৈছে তেখেতলোক, ভৱিষ্যতেও যাতে আমাৰ যিসকল কমেডিয়ে দিল্লীলৈ অহা নাই তেখেতসকলৰ কাৰণে মই এটি অনুৰোধ জনাওঁ যে তেওঁলোকেও আহিব দিল্লীলৈ। আমাৰ যি ৰাষ্ট্ৰীয় প্ৰগ্ৰেম থাকে সেই প্ৰগ্ৰেমত তেওঁলোকে অংশগ্ৰহণ কৰি তেওঁলোকে এই জেগাবিলাক চোৱাৰ সুবিধা আদায় কৰিব পাৰিব। আৰু আহ্বান জনাইছোঁ, এয়া আমাৰ পৰিৱেশ, যথেষ্টখিনি চাফ মানুহ আছে, আমাক এজন মানুহে সুধিছে যে দিল্লী মেট্ৰ' ষ্টেচন কেনি আছে, তেখেতক কৈছোঁ যে আমি গম নাপাওঁ, আমিতো অসমৰ পৰা আহিছোঁ বুলি কৈছোঁ।